তাত যে তোমালোকৰ ওৱান ফাংচন দুটা থাকে ন এটা ফাৰ্ষ্ট ফাংচন ছেকেণ্ড ফাংচন আমি ধৰি লওঁ এইটো মানে ধৰাৰ এটা মানে নিয়ম থাকে হা মোৰ সেইটো ফাৰ্ষ্টতে তোমালোকক ক'ব লাগিছিল আমি কোনটো ধৰিলে ভাল হয় একচুৱেলি কোনটো ধৰে মানে যিটো আমাৰ ইণ্টিগ্ৰেশ্যন কৰাৰ কাৰণে আমাৰ যিটো সহজ হয় বা ডিফাৰেন্সিয়েটৰ কাৰণে যিটো সহজ হয় আমি সেইটো লওঁ তো সেইটো কাৰণে বেলেগ একো নিয়ম নাই বা তুমি যেতিয়া প্ৰেক্টিচ কৰিবা তেতিয়া গম পাবা যে কোনটো ল'লে আমাৰ মানে সুবিধা হয় সেইটো গম পাবা এতিয়া তথাপিতো মানে আমি ধৰা প্ৰেক্টিচ কৰিছোঁ ন তো গম পাওঁ কিছুমান বস্তু তো সেইটো এটা ৰুল বুলিয়ে কওঁ যিটো কয় এইটো আইলেট ৰুল বুলি কয় আই এল এ টি ই আইলেট বুলি কয় আইলেট ৰুল ইয়াতে কি হয় তোমালোকৰ ধৰা এনেকুৱা এটা ফাংচন আছে যে এফ এক্স জি এক্স এফ এক্স জি এক্স লিখাতকৈ তোমালোকক যদি মই ফাংচন কুইট ফাংচন লিখো যিটো ধৰা তোমাৰ ফাৰ্ষ্ট কুৱেশ্যন যিটো আছিলে আমাৰ এক নম্বৰটো আছিলে কি এক্স চাইন এক্স ডি এক্স আছিল চ' ইয়াতে আমি ধৰিছিলোঁ কি এইটো ফাৰ্ষ্ট ফাংচন ধৰিছিলোঁ আৰু এইটো ছেকেণ্ড ফাংচন ধৰিছিলোঁ ইয়াতে চোৱা কিয় ধৰিলোঁ আমি ফাৰ্ষ্ট ফাংচন এইটো ছেকেণ্ড ফাংচন এইটো ধৰিলোঁ চাইন এক্স ইয়াতে চোৱা মানে কি হয় ইণ্টিগ্ৰেশ্যন কৰাৰ কাৰণে মানে বেছি সহজ হয় সেইকেইটা কাৰণ চোৱা এতিয়া যদি আমি এক্সক ইণ্টিগ্ৰেট কৰোঁ কি ডাইৰেক্টলি আমি কি পাওঁ ওৱান পাওঁ চৰি এক্স স্কুৱাৰ বাই টু পাওঁ বা ডিফাৰেঞ্চিয়েট কৰিলে ওৱান পাওঁ দেন চাইন এক্সক যদি আমি ইণ্টিগ্ৰেশ্যন কৰোঁ কিবা মাইনাছ কছ এক্স পাওঁ বা যদি ডিফাৰেঞ্চিয়েট কৰোঁ আমি কি পাওঁ কছ এক্স পাওঁ তেনেকুৱা চ' এতিয়া এইটোত চোৱা আইলেট ৰুলত কি হয় এইটো ফাৰ্ষ্ট আহে ইনভাৰ্ছ ফাংচন থাকে তাৰপিছত এলত আহে তোমালোকৰ লগাৰিথিম আহে এ মানে হ'ল এলজেব্ৰা টি মানে হ'ল ত্ৰিগনমেট্ৰি আৰু ই মানে হ'ল এক্সপ'নেনচিয়েল চ' কি হয় এতিয়া চোৱা ইয়াতে চোৱা আমি এইটোক চোৱা ইয়াত ইয়াৰ হিচাপত যদি চাওঁ এক্সটো কি হয় এলজেব্ৰাত আহে আৰু চাইন এক্সটো ত্ৰিগনমেট্ৰি আহে চ' এইটোত আহি গৈছে তাৰপিছত আৰু এটা আছিলে পাঁচ নম্বৰটো কৰাইছিলোঁ তাতে আছিলে তোমালোকৰ এক্স লগ টু এক্স তাতে তোমালোকৰ লগ টু এক্স যিটো আছিলে সেইটোক ফাৰ্ষ্ট ফাংচন ধৰিছিলোঁ এই যে চোৱা ইয়াতে চোৱা লগ টু এলজেব্ৰাৰ আগত আছে আৰু এক্সটো ধৰিছিলোঁ আমি ছেকেণ্ড ফাংচন চ' এইটোৱে হয় প্ৰচেছটো চ' এতিয়া মই নেক্সট কুৱেশ্যন তোমালোক বাকী যিখিনি আছে তোমালোকক কৰিবা নিজে এতিয়া নেক্সট কুৱেশ্যন আছে তোমালোকৰ ছেভেণ্টিনটো মই কৰাম তো ছেভেণ্টিনটো চাওঁ ছেভেণ্টিনটোত কি আছে চোৱা ছেভেণ্টিনটোত আছে তোমালোকৰ এক্সপ'নেনচিয়েল ফাংচন আছে হা এইটোত কেনেকৈ অলপমান এইটো বেলেগ হয় এক্স এ ই পাৱাৰ এক্স ছেভেণ্টিন এক্স ই পাৱাৰ এক্স ওৱান প্লাছ এক্স হ'ল স্কুৱাৰ চ' এইটো যদি আমি কৰোঁ আমি এইটো কি কৰিম আমি ফাৰ্ষ্ট ফাংচন ছেকেণ্ড ফাংচন ল'ম নে নল'ম আমাৰ এইকেইটা ফাংচন কি হয় তোমালোকৰ বেলেগ ফৰ্মুলা এটা ইউজ হয় একচুৱেলি কি ফৰ্মুলা হয় সেইটো তোমালোকক মই লিখি দিছোঁ যেতিয়া তোমালোকৰ এক্সপ'নেনচিয়েল ফাংচন এটা থাকে তেতিয়া আমাৰ কেনেকৈ এটা ফৰ্মুলা এটা আছিলে সেইটো হ'ল এনেকুৱা এটা ফাংচন ফৰ্মুলা আছিলে এফ এক্স প্লাছ এফ ডেছ এক্স এফ ডেছ এক্স ডি এক্স এইটো যদি আমি ইণ্টিগ্ৰেশ্যন কৰিব লাগে চ' এইটো ইণ্টিগ্ৰেশ্যন কৰিব লাগিলে আমাৰ ফৰ্মুলাটো কি হয় ইজ ইকুৱেল টু ই পাৱাৰ এক্স এফ এক্স প্লাছ চি আমি এইটো ডাইৰেক্টলি ইউজ কৰিব পাৰিম চাগে ইয়াতে চাই লওঁ আমি ইউজ কৰিব পাৰোঁ নে নোৱাৰোঁ চ' এতিয়া চোৱা ইয়াতে এইটোত কি হ'ব চলু সমাধানটো কৰোঁ আমি ইয়াতে চোৱা আই ইকুৱেল টু কি হয় এক্স ই পাৱাৰ এক্স ওৱান প্লাছ এক্স হ'ল স্কুৱাৰ ডি এক্স চ' এইটোত কি হ'ব এইটো তোমালোকৰ আমি এইটোত চোৱা এইখিনি টাৰ্ম ই পাৱাৰ এক্সটো আমি ধৰা এনেকৈ লিখিলোঁ চোৱা ই পাৱাৰ এক্স এইখিনিত কি আছে তোমালোকৰ এক্স বাই ওৱান প্লাছ এক্স হ'ল স্কুৱাৰ ডি এক্স আছে চ' ইয়াতে আমি কি লিখিব পাৰোঁ ই পাৱাৰ এক্স ওৱান প্লাছ এক্স হ'ল স্কুৱাৰ
होल स्क्वायर देन एक्स तो आमी लिखिम कि 1 प्लस एक्स माइनास 1 आमी एटा 1 प्लस करिसु एटा 1 माइनास करिसु देन आमी कि पाम आगर रिजल्ट पाम सो एतो आमी लिखिबो पारु आरो एटिया एतो जदि आमी भांगि दो एतो जदि आमी भांगु कि हिसाब भांगु e पावर x ए टर्म टु 1 प्लस x डिवाइडेड बाय 1 प्लस x होल स्क्वायर लिखिबो पारु सो लिखिले कि होबो 1 प्लस एक्स और ऊपर 1 प्लस एक्स एट तलर 1 प्लस एक्स एट काट खा जा हम 1 बाय 1 प्लस एक्स देन माइनास माइनास कि थे ये टर्म थे अक ये हो गल देन थे आम ये टर्म सो ये हम 1 बाय 1 प्लस एक्स होल स्क्वायर डि एक्स एक हल सो इतना आम जो धरू 1 प्लस एक्स 1 बाय 1 प्लस एक्स सो लेट कन्सिडार एक कथा लेट लिखा कन्सिडार लिखा लेट एफ एक्स इज इक्वल टू आम धरी 1 बाय 1 प्लस एक्स सो यदि एफ एक्स टू 1 बाय 1 प्लस एक्स लम जो इार एफ डेस एक्स एफ डेस एक्स मैं कि आम डि डि एक्स अफ एफ एक्स समान एफ डेस एक्स सो यू जो डिफरेंशिएट करूँ तो आम कि पा 1 प्लस एक्स होल पावर माइनास 1 तार मैं कि हम एने लिख पार ना 1 प्लस एक्स माइनास 1 डि डि एक्स अफ यू हल सो इार कि हम 1 प्लस एक्स होल पावर माइनास 1 सो यू कराम माइनास 1 आगत देन 1 प्लस एक्स 1 प्लस एक्स 1 प्लस एक्स एक भी लागू स्टूडियम डिटेल्स और कराबा ना लगे मैं तुम लोग जानव लगे ये तथा तो तुम लोग सुविधार कारण मैं कर दी इन इतना कि हम यू माइनास 1 बाय 1 प्लस एक्स होल स्क्वायर इतना चुना यू कि पालू आम एफ डेस एक्स पालू सो गए आम इते आम कि लिख पारो ये जी फर्मुला आज ऊपर इ एक्स एफ एक्स प्लस एफ डेस एक्स डि एक्स इज इक्वल डि एक्स यू फर्मेट आम यू लिख पारो सो इतना यू किम यूर आम कि लिख पार नाउ यूजिंग यू लिखिल चुना इतना लिखीम नाउ यूजिंग लिखी नाउ यूजिंग दिस फर्मुला यू जो फर्मुला यूज करूँ तीन कि हम आम आटे इ पावर एक्स ब्रेकेट थकिल तार 1 बाय 1 प्लस एक्स प्लस माइनास 1 बाय 1 प्लस एक्स होल स्क्वायर डि एक्स इज इक्वल टू इ पावर एक्स एफ एक्स सो एफ एक्स कि आम 1 बाय 1 प्लस एक्स देन प्लस सी यू हम आम एन्सार सो इन सहज है तुम लोग जास्ट फर्मुलाखिन के प्रसिडियर प्रसिडियर जानव लगे और आगते जीखिन तुम लोग फर्मुला आज फार्ष्ट 7.1 7.2 आप टू 7.4 जीखिन फर्मुला आज गोटेबाक यूज है ट्रिगोनोमेट्रिकर एलजेब्रा फर्मुला सब